অকল ষ্টেণ্ডাৰ্ডৰে আছে চব বস্তু, বেলেগ ব্ৰেণ্ড নাই তাত। এইটো যদি মানে আমাৰ ইয়াতে অৰ্ডাৰ দিয়ে তেতিয়াহ'লে কেনেকৈ আহিব? ফেষ্টিভেল চিজন আহি আছে, তো আমি টেষ্টগাটছ টিমৰ কাৰণে দিৱালী চেলিব্ৰেশ্যনৰ কাৰণে আমি কিছুমান ফায়াৰ ক্ৰেকাৰ্ছ অৰ্ডাৰ দিছিলোঁ, আৰু সেইটো আহিছে ডাইৰেক্ট শিৱাকাশী চেন্নাইৰ পৰা। তো আজি আহি পাইছে অলমষ্ট 15 দিন পিছত। চ' আমি গৈ আছোঁ এতিয়া কালেক্ট কৰিবৰ কাৰণে, চাওঁ কেনেকুৱা হয়, আপোনালোকে ৰিভিউবিলাক চাব পাৰিব টেষ্টগাটছ টিমৰ। চাৰপ্ৰাইজ গিফ্ট বোলে এইটো আমাৰ টেষ্ট গাৰ্ডছৰ কাৰণে। তো চবে চাই থাকিলে হ'ল, এইবিলাক কি, এইবিলাক কি, দুৰ্গা পূজাৰ পিষ্টল ফুটাই আছা এইবিলাক, এইবিলাক আজিকালি নহ'ব এইবিলাক। মই কি আনিছো চাবা নেকি, কি বস্তু আনিছা চোৱা, কি আনিছা এইটো? এইটো নহয়, আৰু আছে বস্তু, ফাৰ্ষ্ট দেখাইছোহে, এইটো ফাৰ্ষ্ট প্ৰডাক্ট আছিল আমাৰ। এটা সেকেন্ড প্রোডাক্ট তো সাবিনে দেখুয়া ঠিক, এটু চাই তো নেক্সট প্রোডাক্ট তারপা সালু সেম স্ট্যান্ডার্ড কোম্পানি রে, এবার রোভার, এটু কি কি প্রজ্ঞান রোভার লেন্ডার, এটু মাল্টি কালার রে হয়, এটু 25 শট হয়, এটু 25 পুরো, এটু কি করু, এটু কি করু, এটু দাম, এটু তো দাম লেখা আছে 3625। এবার আমার টেস্ট গাছর দিওয়ালি কিন্তু বেলে গো, এবার কি লব করিয়েছো তো তাই থাকি, বাস থার্ড টু সাও এনেকে আনবো পারি কি, মা আজি হে কম পালো। ও এটু চা, এটু স্ট্যান্ডার্ড ফায়ারওয়ার্ক লিবার্টি, লিবার্টি হয়নে, এটু সিঙ্গল শট, তার মানে সিঙ্গল শট, এটু মোর কিন্তু ইকেটা বহুত ফেভারিট হয়, ইকেটা ডাঙর ডাঙর হয়, ইকেটা যদিও একেলগে বহুত যায়, এটু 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 পাওয়ারে বিলে এটু সাতি হই যায় না পুরো। ইয়াতে দাম কি মানে জানা, এটু 2795, দাম বিলা ভয় না খাবি, দাম বিলা মই তো কই আছো কি হই আছে, ইমান ডাঙর ডাঙর বস্তু অর্ডার দিছে, এটা আমি মানুহ রাখাই যাম, রাখাই গলে হল, এটু সাইড সাইড মই হাই দেখলাম, এটু হল 4 নম্বর, ঠিক আছে, সরু লড়া ছিল নিচনা, এটু লিটিল ড্রাগন, লিটিল ড্রাগন, লিটিল ড্রাগন, এটু কি হয় এটু বস্তুটো, এটু কি হয়, এটা আনবক্সিং আমি করার পিছত এটু দেওয়ালির দিনাহে গম পাম, এটু দেওয়ালির দিন, এটু আপোনালোকে অকল দেওয়ালির দিনাহে গম পাবো এটু কেনেকে কি হয়, এটা আমি খালি আপোনালোক দেখাইছো আমি প্রোডাক্ট বিলা প্যাকেজিং টু কেনেকুয়া কি কোনটো হয় এটু আপোনালোক দেওয়ালির দিনাহে গম পাবো। হ্যাঁ এটু দাম তো সব, এটু দাম তো চাইলা, এটু দাম লিখা নাই, আমি সব ষ্টেণ্ডাৰ্ডৰে আনিছো বাৰু, কোম্পানীটো আমি ষ্টেণ্ডাৰ্ড ফাইবাৰ্স হয়, শিৱাকাশী, আপোনালোকে ইচ্ছা কৰিলে এইবিলাক অৰ্ডাৰ দিব পাৰে, কিন্তু আমি পিছত ডিটেইলছত বস্তুখিনি আপোনালোকক দেখাই দিম ক'ত কি অৰ্ডাৰ দিব পাৰি কেনেকৈ। তো এইটোৰ দাম হ'ল 1084, ইয়াতে আমাৰ কোৱান্টিটি কেইটা আছে, 10টা আছে, 10টা মানে দেখিব চাগে, 10টা আছে, কিন্তু চাগে দাম হিচাপে ঘূৰিব ইমান বেছি, এইটো চাম আমি, এইটো আমি দেখাম ন আপোনালোকক দেৱালীৰ দিনা, আপোনালোকে আমাৰ এটা দেৱালী চেলিব্ৰেশ্যনটো মিছ নকৰিব, এদিন একদম ভালকৈ চেলিব্ৰেট কৰিম, গোটেই টেষ্ট গাৰ্ডছ টিম থাকিব। এইটো নেক্সটটো হ'ল স্প্লেশ, স্প্লেশ, এইটো স্কাই শট, এইটো 2795 দাম, কিন্তু দামটোতো আপোনালোকৰ পিছত পিছত হেৰি কৰি দিম। তো এইটো ছিংগল শ্বটে হয়, ওপৰত যায় কিনে মাল্টি কালাৰ হয়নে নহয় বা, এইটো আমি সেইদিনাখন গম পাম, সেইদিনা গম পাম কিমান, আপোনালোকে কিন্তু সেইদিনাখন মিছ নকৰিব চাবৰ কাৰণে, কিন্তু প্ৰডাক্টবিলাক পুৰা হেভি, ইমান এইটো এইটো চাই খুচকি হৈ গৈছে, এইটো আহিল নেক্সটটো চোৱা, ষ্টেণ্ডাৰ্ড আমাৰ আলু বম টাইপৰ নেকি, এইটো ৰংগোলী বোলে,
এটো দুটা মানে সাগে সম লাগো সাগে 50 পিস আছে ওরু ওরু সাগে বস্তু এবলা বাচ্চাৰ কাৰণে খুব ভাল হ'ব এনি কোনে ভেরি ব্লা সাউন্ড নাই বেছি আপোনাৰ লাগে বঢ়িয়া কেবলে অৰ্ডাৰ কৰি আনিব পাৰে 3000 এইবিলাক প্ৰডাক্ট বিলাক আসল কথা কি আমিও নাজানো কেনেকে কি কত কি হব ফুটাই চালে আমি জাস্ট আমি নেটত দেখিছো হে বস্তুটো তো আমাৰ ভাল লাগিলে কাৰণে আনিছো কেনেকুৱা কি হয় এটো দেৱালী দিনাহে গম পোৱা যাব আৰু এটা আছে তো এটো চোৱা এটো এটা আছে এটো সকৰি টাইপ এটো কি পোকা নাকি সকৰি টাইপে পোকা সকৰি টাইপে কিন্তু অলপ ডাঙৰ ডাঙৰ দেখিছো ডাঙৰ ডাঙৰ চাই লওঁ কেনেকুৱা কি হব আপোনাৰ বস্তুবিলাক আজি দেখাইহে আছো অনিদাই আজি মোক কৈ আছিলে দিনত যে এই যে অৰ্ডাৰ কৰিছে এইবিলাক মইতো দাম চাম কেনেকুৱা কি নাজানো বাকী এইবিলাক সিহঁতে জানে অনিদাহঁতে অনিদাই কৈছে যে ইহঁতৰ ফায়াৰ যিটো ষ্টেণ্ডাৰ্ড ফায়াৰ ক্ৰেকাৰ্ছ ফায়াৰ ৱৰ্কছ তাহাঁতৰ এটা ৱেবছাইট আছে ন তো এই ৱেবছাইটত যাই পেলাই আপোনালোকে যিমানবিলাক প্ৰডাক্ট আছে চবৰে ভিডিঅ' ক্লিপছো আছে ৰিভিউ কৰা আছে তাত যাই পেলাই চাব পাৰে আৰু আপোনালোকৰ পচন্দ মতে অৰ্ডাৰ কৰিব পাৰে আৰু আছে নে নাই আছে আছে কিয় নাথাকিব এইটো চোৱা এইটো কি স্ন' ভেলি নেকি আগৰ দিনত আছিল নহয় ডাবুৰ চট মই ফুটাই পোৱা নাই ডাবুৰ চট ফুটাই পোৱা নাই তুমি এইটো আমাৰ মানে সৰু কালৰ এইবিলাকতো নিজৰ বাৰ্তা নাপায় ন কিন্তু সৰু থাকোঁতে এইটোৱে আমাৰ কাৰণে তাৰমানে ওপৰত যোৱা শ্বট আছিল তাৰমানে আৰু এইটোকে শ্বট বুলি কৈছিলোঁ আমি ফাৰ্ষ্ট শ্বট আৰু আমাৰ চাউণ্ড ভাল তাৰ লাইফত অঁ এতিয়া এইটো ছুপাৰষ্টাৰ কি বা ছুপাৰষ্টাৰ কলগেটৰ দৰে হ'ব নেকি কিবা হেৰি হয় কালাৰ বমে হয় বুলি হেৰি আছে ছোৱালী তোৱালী বাঘ চাগ চব আঁকা আছে চোন কি আহে ঠিক নাই নেকি বাঘ সিংহ চব আছে এইটো কি আহে ঠিক নাই এইবিলাক পেকেটিং মানুহ সৰু ল'ৰা ছোৱালীবিলাকক হেৰি কৰিব কাৰণে দিয়ে তাৰপিছত এইটো আছে চোৱা এইটো কালাৰ এইটো মুখে ফগ ওলাই কালাৰ ফগ কিবা ফাউণ্টেইন ফাই ফাই ওলাব তাৰমানে বহুত কেইটা কালাৰ ওলাব
Rainbow dance. 240 shots. First only star bomb put you on it. Man, sky shot. The kiman time like boy to put a thing. More cool down. Malo kung may. Ah, ko ay. Ito dekham no. Ito dekham ang mga kano ko ki hoy. Ito dam likha 26,900. Sky shot or any packet put dam. Into 50%. 50% off. Okol ito din na? Gote gini. So, tumi gombala dam bila. To, ami mene agor baro na kaya order disilu. Sivakasi kora. So, amar titiya mix brand asil. So, bilak mane belek belek brand ora nisilu. Ibar mane okol standard ora ni. Sivakasi pura standard company to na. Itu brand ata. Ah, itu ami horu pura ata mane standard company to deki deki aisu. To, yar bostu bilak kenu ko ami sabo kuchilu ramu. So, we have to order the same brand. What is the name of the brand? All standard brands are not the same brand. So, we have to order the Sivakasi for order. And the dam is 50% common. Actually, the buyer order the main current to Guwahati's demand for fire heaters or Dukana. That's a very basic price for us. And we have to order the employee order. So, we have to order the basic one. So, we have to order the same. And Diwali apnaloke mainly saki banti chala fire heaters from use from use kora aru pollution bahut hoye gise bahut pollution hoyse aru logote jikini bostu ami order disu jikini mane cash on delivery option nai ami agotiake payment kora hoyse to risk factor ata thake risk factor ase aru jodi apnaloke order dibo khuje tetia hale ami mane jitu website ase yotor fetur address tu di dim tar goi pela apnaloke nije check out koribo pare khali sai lobo delivery date ketia apnaloke tar company manlo kotha badi lobo aru ami standard company re baru link tu di dim কিন্তু আপোনালোকে ইউটিউবত বেলেগ বেলেগ ৰিভিউ চাব আৰু আপোনালোকে যিটো ভাল পায় সেইটোহে অৰ্ডাৰ দিব আমাৰ আগতে এক্সপিৰিয়েন্স আছে অৰ্ডাৰ দিয়া গতিকে আমি জানো যে আহি পাব টাইমত চ' আমি অৰ্ডাৰ দিছোঁ টাইমটো বেছি নাই এতিয়া দিৱালীলৈকে আপোনালোকে সেইখিনি চাই মেলি পেলাই ৰিস্ক ফেক্টৰটো চাই মেলি পেলাই অৰ্ডাৰ কৰিব যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আমি কেনেকে অর্ডার দিছো টেস্ট গাছ কেনেকে অর্ডার দিছো আমি ওয়েবসাইটত গুগল কৰিছিলো ভালকে বুঝিয়ে দিয়ে নহয়